মানে মানে ওচৰৰ মানুহবিলাক মানে চলাটো অসম্ভৱ মানে আমি দুৱাৰ খেৰিকি খুলিবলৈ নোৱাৰো মানে এনেকুৱা গোন্ধ মানে উৎকট গোন্ধ তাৰ মানে স্কুলৰ ল'ৰা ছোৱালীয়ে এইটো চাইড স্কুলখনৰ বন্ধ কৰি দিছে তেওঁলোকে তাৰমানে ইমান অসহ্যতা মানে বহুতৰ অসুখো হৈছে ত' আমি বহু বছৰৰ পৰা আমি এইটো চাফাৰ কৰি আছো এই গাহৰি ফাৰ্মখনৰ কাৰণে আৰু আমি কেইবাবাৰো আমি প্ৰশাসনলৈ আমি চিঠিও লিখিছোঁ কিন্তু কোনো ধৰণৰ ৰিজাল্ট পোৱা নাই অতি সোনকালে কিবা এটা আৰু প্ৰব্লেম আমাৰ চাফাৰ কৰে আমাৰ ষ্টুডেণ্টবিলাক যথেষ্ট আনহাইজেনিক হয় ক্লাছৰুমবোৰলৈ গোন্ধ যায় এচেম্বলি ষ্টুডেণ্টছে ৰাতিপুৱা প্ৰাৰ্থনা এচেম্বলি কৰিবলৈ নোৱাৰে কাৰণ দিনটো ষ্টুডেণ্টবোৰে এই গোন্ধটো লৈ কিনে থাকিব লগা হয় যোনটো কাৰণে ষ্টুডেণ্টছ বিলাকৰ হেল্থতো কিছুমান এফেক্ট হ'ব পাৰে হয় কাৰণ তেওঁলোকে কেতিয়াবা বমি হয় দিনত আহিলে ৰাতিপুৱা বমিটিং টেনডেঞ্চি আহে গাহৰি পোহাৰ লগতে তেওঁলোকৰ মদৰ ব্যৱহাৰ আছে কাষত থাকো আমাৰ কাষতে থাকো মানে গধূলা যেতিয়া হব মদ খালেটো খালে ভালেই তাৰপিছত কাজিয়া খিনি দুটা এটা বজালৈকে কাজিয়া হল পৰিৱেশটো আৰু আপুনি তাকে যদি কবলৈ হয় আমাক মানে ইমান বেয়া মানে আপোনাৰ আগত কব নোৱাৰা কথা কৈ পেলাই আমাক অতি মানে মানে ওচৰৰ মানুহ বিলাক মানে চলাতো অসম্ভৱ মানে আমি দুৱাৰ শিকি খুলিবলৈ নোৱাৰো মানে এনেকুৱা গোন্ধ মানে উৎকট গোন্ধ স্কুলৰ ল'ৰা ছোৱালীয়ে এইটো চাইড স্কুল খনৰ বন্ধ কৰি দিছে তেওঁলোকে ইমান অসজ্য়তা মানে বহুতৰ অসুখো হৈছে আমি এইটো চাফাৰ কৰি আছো এই গাহৰি ফাৰ্মখনৰ কাৰণে আৰু আমি কেইবাবাৰো আমি প্ৰশাসনলৈ আমি চিঠিও লিখিছো কিন্তু কোনো ধৰণৰ ৰিজাল্ট পোৱা নাই অতি সোনকালে কিবা এটা ৰিজাল্ট হলে আমাৰ কাৰণে ভাল হয় গুৱাহাটী পাব্লিক স্কুল আৰু প্ৰব্লেম আমাৰ চাফাৰ কৰি আমাৰ ষ্টুডেণ্ট বিলাক যথেষ্ট আনহাইজেনিক হয় ক্লাছ ৰুম বোৰলৈ গোন্ধ যায় এচেম্বলি ষ্টুডেণ্টছে ৰাতিপুৱা প্ৰাৰ্থনা এচেম্বলি কৰিবলৈ নোৱাৰে কাৰণ দিনটো ষ্টুডেণ্টবোৰে এই গোন্ধটো লৈ কিনে থাকিব লগা হয় যোনটো কাৰণে ষ্টুডেণ্টছ বিলাকৰ হেল্থতো কিছুমান এফেক্ট হ'ব পাৰে হয় কাৰণ তেওঁলোকে কেতিয়াবা বমি হয় দিনত আহিলে ৰাতিপুৱা বমিটিং টেনডেঞ্চি আহে গাহৰি পোহাৰ লগতে তেওঁলোকৰ মদৰ ব্যৱহাৰ আছে আমাৰ কাষতে থাকো মানে গধূলা যেতিয়া হব মদ খালেতো খালে ভালেই তাৰপিছত কাজিয়া খিনি দুটা এটা বজালৈকে কাজিয়াচোন পৰিৱেশ আৰু আপুনি তাকে যদি কবলৈ হয় আমাক মানে ইমান বেয়া মানে আপোনাৰ আগত কব নোৱাৰা কথা কৈ পেলাই আমাক মানে ওচৰৰ মানুহ বিলাক মানে চলাতো অসম্ভৱ মানে আমি দুৱাৰ শিকি খুলিবলৈ নোৱাৰো মানে এনেকুৱা গোন্ধ মানে উৎকট গোন্ধ তাৰমানে স্কুলৰ ল'ৰা ছোৱালীয়ে এইটো চাইড স্কুলখনৰ বন্ধ কৰি দিছে তেওঁলোকে তাৰমানে ইমান অসহ্য তাৰ মানে বহুতৰ অসুখো হৈছে ত' আমি বহু বছৰৰ পৰা আমি এইটো চাফাৰ কৰি আছো এই গাহৰি ফাৰ্মখনৰ কাৰণে আৰু আমি কেইবাবাৰো আমি প্ৰশাসনলৈ আমি চিঠিও লিখিছোঁ কিন্তু কোনো ধৰণৰ ৰিজাল্ট পোৱা নাই অতি সোনকালে কিবা এটা ৰিজাল্ট হ'লে ভাল হয় আৰু প্ৰব্লেম আমাৰ চাফাৰ কৰে আমাৰ ষ্টুডেণ্টবিলাক যথেষ্ট আনহাইজেনিক হয় ক্লাছৰুমবোৰলৈ গোন্ধ যায় এচেম্বলি ষ্টুডেণ্টছে ৰাতিপুৱা প্ৰাৰ্থনা এচেম্বলি কৰিবলৈ নোৱাৰে কাৰণ দিনটো ষ্টুডেণ্টবোৰে এই গোন্ধটো লৈ কিনে থাকিব লগা হয় যোনটো কাৰণে ষ্টুডেণ্টছ বিলাকৰ হেল্থতো কিছুমান এফেক্ট হ'ব পাৰে হয় কাৰণ তেওঁলোকে কেতিয়াবা বমি হয় দিনত আহিলে ৰাতিপুৱা বমিটিং টেনডেঞ্চি আহে গাহৰি পোহাৰ লগতে তেওঁলোকৰ মদৰ ব্য়ৱহাৰ আছে মই একদম ঘৰৰ কাষত থাকো আমাৰ কাষতে থাকো মানে গধূলা যেতিয়া হব মদ খালেতো খালে ভালেই তাৰপিছত কাজিয়া খিনি দুটা এটা বজালৈকে কাজিয়া শুনোচোন পৰিৱেশটো আৰু আপুনি তাকে যদি কবলৈ হয় আমাক মানে ইমান বেয়া মানে আপোনাৰ আগত কব নোৱাৰা কথা কৈ পেলাই আমাক